বাপতিসাহোন ৰঙালী বিহুলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী। এতিয়া ৰাজ্যৰ চৌদিশে দেখা গৈছে ঢোলৰ গুমগুমনি আৰু ব্যতিক্ৰম নহয় নাজিৰা। আৰু মই বৰ্তমান উপস্থিত আছোঁ নাজিৰাৰ বিহুবৰ মেথনচোৱাত। এই নাজিৰাৰ যি বিহুবৰ মেথনচোৱাত, এই মেথনচোৱাতো দেখা গৈছে বিহুৰ দহদিনীয়া কৰ্মশালা। মোৰ সতীৰ্থ কেমেৰা পাৰ্চন দেখাব, ইয়াৰ পৰিৱেশ দেখাব, ঢোলৰ চেৱে চেৱে এইসকল কণ কণ শিশুৰ পৰা আৰম্ভ কৰি কিশোৰীসকলে ইয়াত বিহু নাচ নচা পৰিলক্ষিত হৈছে। এক সুন্দৰ পৰিৱেশে এতিয়া বিৰাজমান কৰিছে নাজিৰা বিহুবৰ এই মেথনচোৱা। দীপজ্যোতি পুথিভঁৰালৰ উদ্যোগত ইয়াত দহদিনীয়া কাৰ্যসূচীৰে বিহু কৰ্মশালা ইয়াত অনুষ্ঠিত হৈছে আৰু সকলো ওলাই আহিছে। এই মেথনচোৱা অঞ্চলৰ কিশোৰীসকল ওলাই আহিছে, কণ কণ শিশুসকল ওলাই আহিছে আৰু অন্যদৰে ইয়াত ঢোল বাদন, যি ঢোল বাদনৰ কৰ্মশালাও ইয়াত অনুষ্ঠিত হৈছে। আমি আগুৱাই যাবলৈ চেষ্টা কৰিম। মোৰ সতীৰ্থ কেমেৰা পাৰ্চনক আগুৱাই যাব অনুৰোধ কৰিছোঁ। মোৰ সৈতে ইয়াৰ যি প্ৰশিক্ষক আছে, এই কৰ্মশালাৰ প্ৰশিক্ষক আছে, বিহু কৰ্মশালাৰ, আমি প্ৰশিক্ষকৰ সৈতে আমি কথা পাতিম। যিহেতু ইয়াত দহদিনীয়াকৈ বিহুবৰ যি মেথনচোৱা অঞ্চলত তাত বিহু কৰ্মশালা অনুষ্ঠিত হৈছে, কি ক'ব ইয়াত যিসকল শিশু আছে, কিশোৰ কিশোৰী আছে, কেনেকুৱা কৰিছে কৰ্মশালা, কি ক'ব? বৰ সুন্দৰ নাচ কৰিছে এই যি বিহুবৰ দহদিনীয়া কৰ্মশালা। আৰু ভাল লাগিছে যে আমাৰ বাপতি সাহোনৰ বিহুটো আমি ধুনীয়াকৈ এটা কৰ্মশালা কৰিব পাৰিছোঁ। আগন্তুক এটা কৰ্মশালা হৈ গৈছে আৰু আগলৈকে যাতে এনেকৈ আমি কৰ্মশালা দি আমি সৰু সৰু কণ কণ ভাইটিসকল ভণ্টিসকলক যাতে আগুৱাই নিব পাৰোঁ। ইয়াত কিমান কিশু কিশোৰীয়ে ইয়াত আপোনাৰ ঢোল বাদন আৰু বিহু নাচ কৰ্মত অংশগ্ৰহণ কৰিছে? আমাৰ টোটেলি 180 জনমান হ'ব শিশুসকল আৰু ঢুলীয়া আৰু নাচনি। আৰু ইয়াত আচলতে সকলো ওলাই আহিছেনে? সকলো গাঁওবাসী, আমাৰ অকল বিহুবৰ বুলি নহয়, আমাৰ তোমাৰ চকীমুখ, আচলবাৰী, তাৰপৰা বৰহোলা, প্ৰত্যেকখন গাঁৱৰ পৰাই আমাৰ শিশুবিলাক ওলাই আহিছে বিহু নাচৰ কাৰণে। ভাল লাগিছে আমাৰ যে বাপতি সাহোন কাৰণে এনেকৈ ওলাই আহিব লাগে, সদায় বিহুতে আমাৰ যাতে পৰম্পৰাখিনি আগুৱাই নিব লাগে। হয়, এটা কথা ক'ব লাগিব, এই বিহুবৰ যি মেথনচোৱা অঞ্চলৰ, ইয়াৰ দাঁতিকখীয়া অঞ্চলৰ সকলো লোক ওলাই আহিছে এই বিহু কৰ্মশালাত অংশগ্ৰহণ কৰিবলৈ। এক সুন্দৰ পৰিৱেশে বিৰাজমান কৰিছে, কিয়নো বাপতি সাহোন ৰঙালী বিহুলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী। আৰু তেনেস্থলত এতিয়া এইদৰে তেওঁলোক বিহু যি কৰ্মশালা, সেই বিহু কৰ্মশালাত ব্যস্ত হৈছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম অন্য যিসকল প্ৰশিক্ষক আছে, আমি তেওঁলোকৰ সৈতে আমি কথা পাতিম, যিহেতু তেওঁলোকে ইয়াত প্ৰায় 10 দিনকৈ ইয়াত তেওঁলোকে বিহু যি কৰ্মশালা, বিহু কৰ্মশালা শিকাব। মোৰ কেমেৰা পাৰ্চনক ইয়াৰ পৰিৱেশ দেখাবলৈ অনুৰোধ কৰিছোঁ পোনপ্ৰথমে। আমি ইয়াৰ যি প্ৰশিক্ষক আছে, আমি প্ৰশিক্ষকসকলৰ সৈতে আমি কথা পাতিম, কি ক'ব যিহেতু ইয়াত দহদিনীয়াকৈ যি বিহুবৰ যি দীপজ্যোতি পুথিভঁৰালৰ উদ্যোগত ইয়াত দহদিনীয়াকৈ বিহু কৰ্মশালা অনুষ্ঠিত, আপুনি এগৰাকী প্ৰশিক্ষক হিচাপে কি ক'ব? হয়, ভাল লাগিছে ছাত্ৰ ছাত্ৰীসকলৰ লগত এনেকৈ বিহু আখৰা কৰিবলৈ পাই। এটা সুন্দৰ পৰিৱেশ, সকলো মানুহ গোট খাইছে, এতিয়াৰ পৰা বিহু বিহু লাগিবলৈ আৰম্ভ হ'লেই গাত। কিমান গৰাকী ইয়াত প্ৰশিক্ষিত অংশগ্ৰহণ কৰিছে কমলা? 17 গৰাকীতকৈ ওপৰৰ আছে ল'ৰা ছোৱালী, ছোৱালী আৰু ল'ৰাটো আৰু আছে। ঢোল বাদনো হৈছে? ঢোল বাদনো হৈ আছে। হয়, প্ৰায় 17 গৰাকী আচল লোক ইয়াত, কণ কণ শিশুসকল ইয়াত ওলাই আহিছে এই যি বিহু কৰ্মশালা, বিহু কৰ্মশালাত অংশগ্ৰহণ কৰিছে। আমি দীপজ্যোতি পুথিভঁৰালৰ যি উদ্যোগটো আছে, আমি তেওঁলোকৰ সৈতে আমি কথা পাতিম, এই কৰ্মশালাৰ সম্পৰ্কত আমি কথা পাতিম। যিহেতু কি ক'ব, আপোনালোকৰ উদ্যোগত, দীপজ্যোতি পুথিভঁৰালৰ উদ্যোগত এই বিহুবৰ যি মেথনচোৱা অঞ্চলত ইয়াত দহদিনীয়াকৈ যি বিহু কৰ্মশালা অনুষ্ঠিত হৈছে, কি ক'ব? প্ৰথমতে মই আপোনালোকৰ ND24ক ধন্যবাদ দিম। আমি বহুত ভিতৰুৱা অঞ্চলৰ বিহুবৰ মেথনচোৱা গাঁৱৰ ৰাইজ, ইয়াত আহি আজি আপোনালোকে যি আমাক এই অনুষ্ঠান ভাগি প্ৰচাৰ মাধ্যমে অসমত দেখুৱাব বিচাৰিছে, তাৰ কাৰণে আপোনালোকক ধন্যবাদ। দীপজ্যোতি পুথিভঁৰালৰ সৌজন্যত এই 10 দিনীয়া কৰ্মশালা আজি 4th দিন আৰু 6 দিন বাকী আছে। এই দীপজ্যোতি পুথিভঁৰালৰ সদস্য সদস্যাসকলে এই কৰ্মশালীভাগ পাতিছে আগন্তুক বহাগ বিহুৰ ওপৰত লক্ষ্য ৰাখি। সেয়েহে আমি আশা কৰিছোঁ যে 14 এপ্ৰিলৰ পৰা আপোনালোকৰ অনুষ্ঠানৰ যোগেদিয়ে আৰু ৰাইজক দেখাম যে আমি ভিতৰুৱা অঞ্চলৰ ৰাইজেও এনেকৈ ধৰণে এই অনুষ্ঠান, বিহুৰ অনুষ্ঠানবিলাক পাতোঁ। আমাৰ অন্যজন উদ্যোগ আছে দীপজ্যোতি পুথিভঁৰালৰ, কি ক'ব কৰ্মশালা সম্পৰ্কত, কি ক'ব? ধন্যবাদ ND24ক ধন্যবাদ। আপোনালোকে আজি আমাৰ এই বিহুবৰ মেথনচোৱা যি দীপজ্যোতি পুথিভঁৰালৰ সৌজন্যত উদ্যোক্তাসকলে আজি এই অসমীয়া পৰম্পৰা সংস্কৃতি এটাক আজি কণ কণ ল'ৰা ছোৱালীবিলাকক মানে বিশ্ব দৰবাৰত উজলিব পৰাকৈ বিহু আজি যি 10 দিনীয়া কৰ্মশালা পাতিছে, তেখেতলোকে আজি এই 4 দিনত ভৰি দিছে। ইয়াত মানে আমি দেখিব পাইছোঁ আমাৰ বিহুবৰ মেথনচোৱাই নহয়, আমাৰ এই বিহুবৰ তিনিআলিকে ধৰি লক্ষ্মীজা, নাটপুৰীয়া, আচলবাৰী, হাৰকিনা, বিহুবৰ টি গাৰ্ডেনৰ সকলোৰে ল'ৰা ছোৱালী আহি ইয়াত আজি এণ্ট্ৰি হৈছে।
আৰু বিহু নাচ শিকিছে। আমাৰ উদ্ৰাসকলে এইটো খুব ধুনীয়া পদক্ষেপ এটা লৈছে। আপোনালোকেও আহি আজি আমাৰ ভিতৰুৱা অঞ্চলত এনেকুৱা এটা পদক্ষেপত আপোনালোকে প্ৰচাৰ মাধ্যমত নি চেনেলৰ যোগেদি আপোনালোকে বিভিন্ন দিশত মানে অসমত প্ৰচাৰ চলাইছে, তাৰ কাৰণেও আপোনালোকক ধন্যবাদ দিছোঁ। আৰু আমি ভাবোঁ অদূৰ ভৱিষ্যতে আমাৰ উদ্যোক্তাসকলে বা আমি সকলোৱে এই ব্যৱস্থাটো সদায় আগবঢ়াই লৈ যোৱাত সহায় কৰিম। আৰু আমাৰ প্ৰতি ঘৰে ঘৰে আজি আমাৰ এই জাতীয় সংস্কৃতি অসমীয়া যি বিহু, এই বিহু সংস্কৃতি আমি প্ৰত্যেকৰ ঘৰে ঘৰে এজনী নাচনী বা এজন ঢুলীয়া থাকিব বুলি আমি আশাবাদী। আৰু ভৱিষ্যতে হয়তো নিশ্চয় আমি দেখিছোঁ প্ৰত্যেকৰে এই ক্ষেত্ৰত বেছি মানে আগ্ৰহী হৈছে আৰু নিশ্চয় আগবাঢ়ি যাব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।